দৰাৰ কালত প্ৰচণ্ড চৰ, চৌদিশে উখল মাখল পৰিৱেশ, ৰভাতলি শুৱনি কৰিছে অগণন লোকে। দৰাৰ কালত কইনাৰ প্ৰচণ্ড চৰে এতিয়া ছচিয়েল মিডিয়াত লাভ কৰিছে চৰ্চা। সামাজিক মাধ্যমত দ্ৰুতগতিত ভাইৰেল এইবাৰ দৰাৰ কালত প্ৰচণ্ড চৰ কইনাৰ। চৰৰ কাৰণ জানি আচৰিত হ'ব আপুনিও। বিশেষকৈ বিয়া সম্পৰ্কীয় ভিডিঅ' ভাইৰেল হৈ পৰে সামাজিক মাধ্যমত। উত্তৰ প্ৰদেশৰ হামিৰপুৰৰ জিলাত হোৱা এখন বিয়া, য'ত দৰা কইনাই বৰমালা পিন্ধোৱাৰ বাবে সাজু হৈছিল। চৌদিশে উখল মাখল পৰিৱেশ, ৰভাতলি শুৱনি কৰিছে অগণন লোকে। আশীৰ্বাদৰ পুষ্পবৃষ্টিৰে বিয়াৰ ৰভাতলিত আনন্দমুখৰ পৰিৱেশ সৃষ্টি কৰাৰ সময়তে ঘটিল অঘটন। দৰা সাজি আহিছিল কইনাক নিবলৈ। বিয়াৰ সকলো ৰীতি নীতি সম্পন্ন হোৱাৰ পিছত যেতিয়া দৰা কইনাৰ ডিঙিত বৰমালা পিন্ধাব ওলোৱাত, তেতিয়াই কইনাই দৰাৰ কালত প্ৰচণ্ড চৰ সোধায়। আকস্মিকভাৱে সংঘটিত এই ঘটনাই উপস্থিত থকা লোকসকলক আচৰিত কৰি তোলে। দৰাই সুৰাপান কৰি আহি বিয়া পাতিব আহিছিল, সেয়েহে দৰাৰ কালত চৰ সোধায় কইনাই। অৱশ্যে পৰৱৰ্তী সময়ত বুজাবুজিৰ মাধ্যমেৰে বিয়াখন সম্পন্ন কৰে। নেক্সট টেক্স ৰিপৰ্ট, চেনেল নিউজ।